শিক্ষার্থী সকল, আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে প্ৰত্যয়। প্ৰত্যয় শব্দটো জনাৰ আগতে সৰ্গ এই শব্দটোৰ লগত আমি চিনাকি হ'ব লাগিব। সৰ্গ মানে হৈছে এনে কিছুমান চিন যিবোৰ ধাতু বা শব্দৰ মূল ৰূপৰ আগত বা পিছত যোগ হৈ ধাতু বা শব্দটোৰ আগৰ পূৰ্বৰ অৰ্থৰ পৰিৱৰ্তন কৰে, নতুন এটা অৰ্থ প্ৰকাশক শব্দ গঠন কৰে। সৰ্গবোৰৰ প্ৰকাৰ দুটা, এটা হৈছে পূৰ্বসৰ্গ আৰু এটা হৈছে পৰসৰ্গ। পূৰ্বসৰ্গবোৰ শব্দ বা ধাতুৰ আগত যোগ হয় আৰু তাক উপসৰ্গ বুলিও কোৱা হয়। উপসৰ্গৰ সংখ্যা মুঠতে ২০টা। উপসৰ্গ ২০টা উপসৰ্গৰ বিষয়ে আগতে তোমালোকে জানি আহিছা। এইবোৰ কিন্তু শব্দ বা ধাতুৰ আগত যোগ হয়। যেনে ধৰা অভিমান, পৰিমাণ, অপমান, এনেকুৱা পৰি, অভি, অপ, এইবিলাক উপসৰ্গ। মান শব্দটোৰ অৰ্থটো যিটো আছিল, পৰিমাণ, অভিমান, অপমানে তাৰ অৰ্থটো বেলেগ কৰি পেলালে। সেইবোৰ উপসৰ্গ আগত যোগ হৈছে, মান শব্দটোৰ আগত যোগ হৈছে। আমি শিকিব লাগে এতিয়া পৰসৰ্গ বা ইয়াৰ আন এটা নাম প্ৰত্যয়। পৰসৰ্গবোৰ ধাতু বা শব্দৰ মূল ৰূপৰ পিছত বহে আৰু ধাতুটোৰ বা শব্দটোৰ আগৰ অৰ্থৰ পৰিৱৰ্তন কৰে। এই পৰসৰ্গ বা প্ৰত্যয়ৰ ভাগ দুটা, এটা হৈছে কৃত প্ৰত্যয়, আনটো হৈছে তদ্ধিত প্ৰত্যয়। এই যে ধাতু বা শব্দৰ মূল ৰূপৰ পিছত বহিল, এই কথাটো আন এটা আমি বিষয় শিকিছিলো বিভক্তি। বিভক্তিৰ লগত তোমালোকে খেলিমেলি কৰিব নালাগিব। বিভক্তিবোৰে কিন্তু পুৰুষ, কাল বা বচন অনুসৰি তাৰ অৰ্থবোৰ বেলেগ বেলেগ কৰে। যেনেকে অতীত কালত কৰ ধাতুটো কৰিছিলো, ভৱিষ্যতত কৰিম, এনেকুৱা ধৰণৰ অৰ্থ প্ৰকাশ কৰে। কিন্তু কৰ ধাতুটোৰ যিটো মূল অৰ্থ সেইটো কিন্তু পৰিৱৰ্তন নহয়। তাৰ কাল বা যিটো পুৰুষ তাৰ লগতহে ই সলনি হৈ থাকে, অৰ্থটো একেই থাকে। কিন্তু প্ৰত্যয় বা পৰসৰ্গবোৰ যোগ হলে সেই ধাতু বা মূল শব্দৰ যিটো আগৰ অৰ্থ আছিল সেইটোৰ কিন্তু আন এটা অৰ্থ প্ৰকাশ কৰে, আগৰ অৰ্থটো বেলেগ হৈ যায়। এতিয়া আমি যদি প্ৰত্যয়ৰ সংজ্ঞা হিচাপে ক'ব বিচাৰোঁ, তেতিয়া ক'ব লাগিব যিবোৰ চিন ধাতু বা শব্দৰ মূল ৰূপৰ পিছত বহে সেইবোৰে হৈছে প্ৰত্যয় বা পৰসৰ্গ। এই চিনবোৰ কিন্তু তাৰ নিজা অৰ্থ নাথাকিব, কিন্তু যেতিয়া ধাতু বা শব্দটোৰ লগত যোগ হ'ব তেতিয়া ই অৰ্থ প্ৰকাশ কৰিব, নতুন শব্দটোৰ এটা নিজা অৰ্থ থাকিব। বুজি পাইছা নহয়? এতিয়া আমি কৃত প্ৰত্যয় আৰু তদ্ধিত প্ৰত্যয় এই ভাগ দুটা ভালদৰে বুজি ল'ব লাগিব, তেতিয়া তোমালোকে প্ৰত্যয় মানে কি এটা সম্যক ধাৰণা কৰিব পাৰিবা। এতিয়া আমি কৃত প্ৰত্যয় আৰু তদ্ধিত প্ৰত্যয়ৰ আলোচনালৈ আহোঁ। কৃত প্ৰত্যয় বুলি ক'লে যিবোৰ প্ৰত্যয় ধাতুৰ পিছত যোগ হয়, আৰু তদ্ধিত প্ৰত্যয় হৈছে যিবোৰ প্ৰত্যয় প্ৰাতিপদিকৰ পিছত যোগ হয়। এতিয়া প্ৰাতিপদিক হৈছে ধাতুৰ বাহিৰে আনবোৰ শব্দ, মানে বিশেষ্য পদ হ'ব পাৰে, বিশেষণ পদ হ'ব পাৰে, এনেকুৱাবোৰ হ'ল প্ৰাতিপদিক। ধাতুৰ পিছত যোগ হোৱা প্ৰত্যয় তোমালোকে উদাহৰণকেইটা চোৱা, কৰ যোগ তব্য কৰ্তব্য, পূজ যোগ অনিয় পূজনীয়, ৰান যোগ অনি ৰান্ধনি, লিখ যোগ অক লিখক। ইয়াত দেখিছা কৰ, পূজ, ৰান, লিখ এইবোৰ হ'ল ধাতু। তোমালোকৰ ধাতু বুলি কওঁতে তোমালোকৰ এটা চিনাকি এটা আছে যে যিবোৰ ক্ৰিয়াৰ মূল তাকে ধাতু বুলি কয়, তোমালোকে পাইছিলা আগতে। গতিকে কৰ বুলি কওঁতে কৰা বুজায়, কিন্তু তব্য এই অংশটো যোগ দিয়াৰ পিছত যিটো কৰ্তব্য নতুন পদ গঠন হ'ল তাৰো এটা নিজা অৰ্থ আছে। কৰ্তব্য মানে হ'ল
কৰিবলগিয়া যিটো আমি পালন কৰিবলগিয়া সেইটোক আমি কৰ্তব্য বুলি কওঁ। পূজনীয় পূজা কৰাৰ যোগ্য যিটো সেইটো হ'ল পূজনীয়। ৰান্ধনী ৰান্ধ মানে ৰন্ধা কাৰ্যক বুজায় আৰু অনি প্ৰত্যয়টো যোগ দিয়াৰ পাছত যিজন মানুহে ৰান্ধিব তেওঁক বুজাইছে। লিখ মানে লিখা আৰু অক এইটো প্ৰত্যয় যোগ দিয়াৰ পিছত লিখক লিখা কামটো যিজনে কৰে সেইজনক বুজাইছে। তাৰমানে ধাতুকেইটাৰ যিটো অৰ্থ আছিল সেই অৰ্থটোৰ সামান্য সামান্য পৰিৱৰ্তন হৈছে, অলপ অলপ বেলেগ এটা অৰ্থ প্ৰকাশ কৰিছে। এইটো হৈছে কৃত প্ৰত্যয়ৰ উদাহৰণ। এইবোৰ ধাতু হ'ব লাগিব, আগৰ যিটো শব্দ সেইটো ধাতু হ'ব লাগিব আৰু ধাতুৰ লগত যোগ হোৱা প্ৰত্যয়বোৰক কৃত প্ৰত্যয় বুলি কোৱা হয়। এতিয়া এইফালে আহা, এইখিনি হৈছে তদ্ধিত প্ৰত্যয়ৰ উদাহৰণ। তদ্ধিত প্ৰত্যয়ত চোৱা, বনযোগ অনি বননী, লোনযোগ ইয়া লুনিয়া, সুখযোগ ই সুখী, বুদ্ধিযোগ অক বুদ্ধি। এতিয়া বন লোন সুখ বুদ্ধি এইবোৰতো ধাতু নহয়, এইবোৰ নামবাচক শব্দহে। বন বুলি কওঁতে কোনখিনি বস্তুক আমি বন বুলি কওঁ, লোন মানে নিমখ, সুখ বুলি ক'লে আমাৰ এটা অন্তৰ বা মনৰ এটা বিশেষ এটা ভাৱ আমাৰ সুখ, আৰু বুদ্ধি বুলি কওঁতেও তেনেকুৱা এটা অৰ্থ প্ৰকাশক শব্দ আমি বুজি পাওঁ। তাৰ লগত আমি এই চিনবোৰ যোগ দিছোঁ, অনি ইয়া ই অক। ইয়াৰ বাহিৰেও অন্য বহুতো তদ্ধিত প্ৰত্যয়ৰ উদাহৰণ আছে, মই ইয়াতে চাৰিটা চাৰিটা লিখি দিছোঁ কৃত প্ৰত্যয়ৰ তদ্ধিত প্ৰত্যয়ৰ। এই যে বন বুলি কওঁতে যিটো অৰ্থ, বননী মানে অৰ্থটো সলনি হৈছে। লোন বুলি কওঁতে যিটো অৰ্থ, লুনীয়া বুলি কওঁতে তাৰ সোৱাদটো বুজাইছে। সুখ বুলি কওঁতে আৰু সুখী বুলি কওঁতে দুয়োটাৰে অৰ্থ সামান্য পৰিৱৰ্তন হৈছে। বুদ্ধি বুলি কওঁতে আৰু বুদ্ধিয়ক বুলি কওঁতে দুয়োটাৰে অৰ্থৰ পৰিৱৰ্তন হৈছে। তাৰমানে এই যে পৰসৰ্গ বা প্ৰত্যয়বোৰে আগৰ শব্দটোৰ অৰ্থৰ পৰিৱৰ্তন কৰে পিছত যোগ হৈ পেলাই। ই ধাতু বা প্ৰাতিপদিকৰ পিছত যোগ হৈ এইদৰে অৰ্থৰ পৰিৱৰ্তন কৰে। গতিকে এই প্ৰত্যয়বোৰ আমি এইধৰণে বুজিব লাগিব। ইয়াৰ বাহিৰেও আৰু বহুত উদাহৰণ তোমালোকে পাবা, সেইবোৰ তোমালোকে ব্যাকৰণৰ কিতাপতো কিছুমান বিচাৰিব লাগিব। আমি সচৰাচৰ এই শব্দবোৰ সদায় ব্যৱহাৰ কৰিয়ে থাকোঁ, কিন্তু এইটো যে প্ৰত্যয়যুক্ত শব্দ আমি জনা নাছিলোঁ। এতিয়াৰ পৰা আমি গম পালোঁ যে এইবোৰ প্ৰত্যয়যোগ হোৱাৰ ফলত এই শব্দবোৰ গঠন হৈছে। আজিৰ পাঠ ইমানতে সামৰিছোঁ। ধন্যবাদ।